নমস্কাৰ এতিয়া বাতৰি হতে ষ্টুডিঅত মই প্ৰিয়াংকা উজান বজাৰ হত্যাকাণ্ডত জড়িত সন্দেহৰ তিনিজনক জেৰা কৰা হৈছে নিহত কিশুৰী গৰাকীৰ জেঠায়েকৰ পুত্ৰক জেৰা কৰিছে জেঠায়েকৰ পুত্ৰ আৰু দুজন বন্ধুক জেৰা কৰিছে আৰক্ষীয়ে হত্যাকাণ্ড সংঘটিত হোৱা ভাড়াঘৰৰ ভাড়াতীয়া এজনকো জেৰা কৰি আছে আৰক্ষীয়ে হত্যাকাণ্ডৰ ঘটনাক লৈ এতিয়াও ৰহস্য আঁতৰা নাই উদ্ধাৰ হোৱা নাই কিশুৰী গৰাকীৰ মোবাইল ফোনটো আউট অফ ৰেঞ্জত কিশুৰী গৰাকীৰ মোবাইল নেটৱৰ্ক শেষবাৰৰ বাবে 11 বজাত পিতৃয়ে ফোন কৰিছিল কিশুৰী গৰাকীক সেই সময়ত জেঠায়েকৰ পুত্ৰই ফোন ধৰিছিল কিশোৰীগৰাকীৰ পিতৃৰ ফোন ধৰিছিল জেঠায়েকৰ ল'ৰাই কিশোৰীগৰাকী সেই সময়ত বাথৰুমত থকা বুলি কৈছিল আৰু নিউজ 18ৰ আগত কিশোৰীগৰাকীৰ মোমায়েকে দিছে এই মন্তব্য উজান বজাৰ হত্যাকাণ্ডত জড়িত সন্দেহক তিনিজনক জেৰা কৰা হৈছে নিহত কিশোৰীগৰাকীৰ জেঠায়েকৰ পুত্ৰক জেৰা কৰিছে আৰক্ষীয়ে জেঠায়েকৰ পুত্ৰৰ লগতে দুজন বন্ধুকো জেৰা কৰিছে আৰক্ষীয়ে হত্যাকাণ্ড সংঘটিত হোৱা ভাড়াঘৰৰ ভাৰতীয় এজনকো জেৰা কৰিছে আৰক্ষীয়ে এই বিষয়ে আমি কথা পাতিম আমাৰ সাংবাদিক বলেন ভট্টাচাৰ্যৰ সৈতে বলেন আপোনাৰ ওচৰলৈ আহিছোঁ আৰু ইতিমধ্যে তিনিজনক জেৰা কৰি থকা হৈছে নিজৰ জেঠায়েকৰ পুত্ৰ জড়িত থাকিব পাৰে বুলি সন্দেহ কৰিছে আৰক্ষীয়ে জেৰা কৰিছে লগত দুজন বন্ধু এজন ভাড়াঘৰৰ লোককো জেৰা অব্যাহত কৰিছে আচলতে ঘটনাটো কি এই সন্দৰ্ভত তেওঁলোকে কিবা কৈছে নেকি চাওক ইতিমধ্যে বহুখিনি তথ্য ক্লু ইতিমধ্যে পোহৰলৈ আহিছে আৰু তেখেতৰ হত্যাকাণ্ড সংঘটিত হোৱা সেই কিশোৰীগৰাকীৰ পিতৃ আৰু মাতৃয়ে কিছু সময় পূৰ্বে আমি লাইভ বুলেটিনত ইতিমধ্যে প্ৰকাশ কৰিছোঁ সেই কথা পিতৃ আৰু মাতৃৰ যি ভাষ্য তথা ওচৰ চুবুৰীয়া এখন প্ৰতিষ্ঠানৰ গৰাকীৰ ভাষ্য ইতিমধ্যে প্ৰকাশ কৰিছোঁ যি প্ৰকাশ কৰা ভাষ্যৰ ভিত্তিত ইতিমধ্যে বহুখিনি তথ্য পোহৰলৈ আহিছে আৰু যি তথ্যৰ ভিত্তিত এই মুহূৰ্তত যিগৰাকী আশিক গুপ্তা নামৰ যিগৰাকী কিশোৰ সেইগৰাকী কিশোৰক ইতিমধ্যেই আৰক্ষীয়ে জেৰা চলাই থকা হৈছে আৰু তেখেতৰ পৰাই বহুখিনি তথ্য ইতিমধ্যে আৰক্ষীৰ তৰফৰ পৰা যিধৰণে লাভ কৰা হৈছে পিতৃ মাতৃৰ তৰফৰ পৰা ইতিমধ্যে সেই অভিযোগৰ আঙুলিসমূহৰ ক্ষেত্ৰত অভিযোগৰ যিসমূহ ক্লু সেইসমূহ ক্লু ইতিমধ্যে পোহৰলৈ আহিছে তেখেতসকলে উল্লেখ কৰিছে যে মাতৃৰ 7:30 বজাত তেখেতৰ ব্যৱসায় প্ৰতিষ্ঠানলৈ ওলাই গৈছিলে তাৰপিছত 10 বজাত তেখেতৰ পিতৃ কিশোৰীগৰাকীৰ পিতৃ ওলাই গৈছিলে গৃহৰ পৰা আৰু গৃহৰ পৰা ওলাই যোৱাৰ পিছতে দেখিব পোৱা গৈছিলে যে 10:16 বজাত যেতিয়া ফোন কৰিছিলে আৰু সেই ফোন কৰা সময়ছোৱাতেই তেখেতৰ সন্তানে বাথৰুমত থকা বুলি তেখেতৰ জেঠায়েকৰ পুত্ৰ যিগৰাকী আশিক গুপ্তা সেই আশিক গুপ্তাই মোবাইলত উল্লেখ কৰিছিলে আৰু মোবাইলত উল্লেখ কৰাৰ পিছৰ কিছু সময় পিছত অৰ্থাৎ প্ৰায় 11:15 বজাৰ পৰা 11:30 বজাৰ ভিতৰত তেখেতৰ যিখন ব্যৱসায় প্ৰতিষ্ঠান সেই প্ৰতিষ্ঠানখনৰ সন্মুখত গৈ সেইগৰাকী আশিক গুপ্তা উপস্থিত হৈছিলে এক অস্থিৰ এটা মনোভাৱাপূৰ্ণভাৱেই তাত উপস্থিত হৈছিল তেতিয়া তেখেতৰ সম্বন্ধীয় যিগৰাকী কিশোৰীগৰাকীৰ মাতৃয়ে ইতিমধ্যে সুধিছিলে যে কি হৈছিলে কিন্তু তাৰপিছতে কোনো ধৰণৰ সদুত্তৰ লাভ কৰা হোৱা নাছিলে আৰু তাৰ কিছু সময় মুহূৰ্তৰ পিছতে জেঠায়েক উপস্থিত হৈ বাসগৃহত যিটো পৰিৱেশ ভয়ংকৰ পৰিৱেশৰ দৃশ্য দেখিবলৈ পাইছিলে আৰু সেই দৃশ্যৰ পিছতে সমগ্ৰ তথ্য পোহৰলৈ আহিছে কিন্তু এই মুহূৰ্তত যিগৰাকী আশিক গুপ্তা যিগৰাকী কিশোৰ সেইগৰাকী কিশোৰৰ পৰা যিখিনি তথ্য ইতিমধ্যে সন্দেহৰ আঙুলি ইতিমধ্যে টুৱাইছে আৰু সেই সন্দেহৰ আঙুলিৰ ভিত্তিতে ইতিমধ্যে ভালেখিনি তথ্য পোহৰলৈ আহিছে আৰু উল্লেখ কৰা হৈছে যে যি সময়ত বাথৰুমত থকা বুলি কোৱা হৈছিলে কিশোৰীগৰাকী গা ধুই থকা বুলি কোৱা হৈছিলে কিন্তু তাৰপিছত য'ত তেখেতৰ শেষ নশ্বৰ দেহ লাভ কৰিছে সেইবাৰ যি ঘটনা সংঘটিত হৈছে সেই ঘটনাৰ পিছৰ পৰৱৰ্তী সময়ছোৱাত কিন্তু তেখেতে বাথৰুমত নাছিলে অৰ্থাৎ তেখেতে পূৰ্বৰ নিশাৰ ভাগত যিগৰাকী যি ড্ৰেছ পৰিধান কৰি আছিলে সেই একেই ড্ৰেছেই পৰিধান কৰি থকা বুলিও তেখেতৰ পিতৃ মাতৃয়ে উল্লেখ কৰিছে অৰ্থাৎ বাথৰুমত থকা বিষয়টোৰ ক্ষেত্ৰত কোনো ধৰণৰ যেন বাথৰুমত নাছিলে বা বাথৰুমত গা ধোৱা নাছিলে সেই কথাটো প্ৰায় প্ৰকাশ হৈছে ঠিক একেদৰে ক'ব পাৰি যে যেতিয়া অস্থিৰ মনোভাৱপূৰ্ণৰে তেখেতৰ ব্যৱসায় প্ৰতিষ্ঠানখনত উপস্থিত হৈছিলে সেই অস্থিৰ মনোভাৱপূৰ্ণ অৱস্থাতে তেখেতৰ আউলি বাউলি এটা পৰিৱেশৰ দেখা পাইছিলে তেখেতৰ সাজ পোছাকযোৰ সলনি হৈছিলে অৰ্থাৎ তেনেকুৱা এটা ইংগিত লাভ কৰা হৈছে আৰু তাৰপিছৰ ইংগিতটো যদি চাবলৈ যোৱা যায় সেই ইংগিতটো আছিলে যে তেখেতে সেই গৰাকী লোকৰ ওচৰ চুবুৰীয়া এখন প্ৰতিষ্ঠানৰ পৰা ক্ৰয় কৰিছিলে এটা হেণ্ডি প্লাজ অৰ্থাৎ আঙুলিত লগাবলৈ য'ত আঙুলিটো কাটিছিলে অৰ্থাৎ আঘাত লাভ কৰিছে গতিকে কোৱা হৈছে যে এনেকুৱা কিছু ইংগিতৰ পৰাই ইতিমধ্যেই পৰিয়ালবৰ্গই যি সন্দেহৰ আঙুলিটো আছে পৰিয়ালৰ লোকে যিখিনি ইতিমধ্যে তথ্য পোহৰলৈ উল্লেখ কৰিছে গতিকে সেইখিনি তথ্যৰ ক্লুৰ পৰা ভিত্তিৰ পৰাই আশিক গুপ্তাক ইতিমধ্যেই পৰিয়ালৰ লোকে সন্দেহ কৰিছে কিন্তু প্ৰশ্ন হৈছে যে কিহৰ বাবে কিয় আচলতে আশিক গুপ্তা এই ঘটনা সংঘটিত কৰিলে
বা তেখেতৰ লগত কোন আছিলে এই বিষয়টো এই মুহূৰ্তলৈকে কিন্তু পহৰলৈ অহা নাই হয়তো আৰক্ষীৰ সঠিক তদন্তত পহৰলৈ আহিব বা আৰক্ষীয়ে কোনবোৰ ক্লুৰ ক্ষেত্ৰত ভিত্তিত আশিক গুপ্তাৰ ক্ষেত্ৰত যি কি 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 ব্যৱস্থা গ্ৰহণ কৰিব এই সকলোবোৰ দিশ পৰৱৰ্তী সময়ত পহৰলৈ আহিব কিন্তু পৰিয়ালৰ লোক তথা অন্যান্য যিসকল লোক আছে সেইসকল লোকে কিন্তু সেই বিষয়টোৰ ক্ষেত্ৰত তেখেতসকলে সম্পূৰ্ণৰূপে এই মুহূৰ্তত যিখিনি ইংগিত লাভ কৰিছে সেই ইংগিতৰ পৰা তেখেতসকলে সেইখিনি কথা উল্লেখ কৰা হৈছে বাৰ বাৰ পৰিয়ালৰ লোকে উল্লেখ কৰিছিলে আমি পুনৰবাৰ তেখেতৰ পৰিয়ালত আহি উপস্থিত হৈছোঁ আৰু ইতিমধ্যে তেখেতৰ পিতৃ মাতৃ ইতিমধ্যে তেখেতৰ যি আত্মীয় আছিলে সেই আত্মীয় ইতিমধ্যে সেইখিনি কথা তেখেতসকলে ইংগিত লাভ কৰা যিখিনি ক্লু লাভ কৰিছে সেইখিনি কথা ইতিমধ্যে প্ৰকাশ কৰিছে বাইদেউ আমি ইতিমধ্যে আপোনাক সুধিছোঁ আমি আপোনালোকক মনোকষ্ট দিয়া আমাৰ কোনো উদ্দেশ্য নহয় কিন্তু ঘটনাৰ সঠিক তদন্ত আৰু আৰক্ষীয়ে যাতে পোহৰলৈ অনাৰ ক্ষেত্ৰত আপোনালোকৰ যিখিনি ক্লু বা আপোনালোকৰ যিখিনি লাভ কৰিছে তথ্য সেই তথ্যৰ ভিত্তিত দোষীক অতি শীঘ্ৰে শাস্তি বা কৰায়ত্ব কৰাৰ ক্ষেত্ৰত আৰক্ষী যথেষ্ট পৰিমাণে সক্ষম হ'ব যিহেতুকে এই মুহূৰ্তলৈকে কেইবাটাও ক্লু লাভ কৰিছে তাৰে ভিতৰত যদি আপুনি চায় যে আপোনাৰ সন্তানে সেই সময়ত বাথৰুমত বা গা ধুই থকা নাছিলে অৰ্থাৎ একেজোৰ পোচাকতে আপোনালোকে শেষ অৱস্থাত লাভ কৰিছিলে নহয় জানো মানে আগদিনাখন নিশা যিযোৰা ড্ৰেছ পৰিধান কৰি আছিলে শেষ অৱস্থাতে সেই ড্ৰেছযোৰা আছিলে অৰ্থাৎ যেতিয়া ফোন আপোনাৰ স্বামীয়ে ফোন কৰিছিলে জেঠায়েকৰ পুত্ৰক তেতিয়া তেখেতে কৈছিলে যে বাথৰুমত থকা বুলি কোৱা হৈছিলে গতিকে এই গোটেই এই বিষয়টোত কিন্তু মিল নাই মিল নাই কিয় কি মোৰ ছোৱালী সদায় এঘাৰটা চাৰে এঘাৰটা বজাত কেতিয়াও গা নুধুই তাই গা দুটা বজাৰ পিছতে ধুই তাই ঘৰৰ কাম অলপ কৰি লয় কৰি কিনে চাহ বিস্কুট খাব উঠি তাই মোবাইল খেলিব তাই এ চি চলাই ৰুমটো চাৰিওফালে বন্ধ কৰি কিনে তাই ৰুমৰ ভিতৰত বহি থাকিব তাৰপিছতে তাই বাথৰুম যাব তাৰপিছতহে তাই গা ধুব মিছা এটা প্ৰথমবাৰ মোবাইলটোতেই এই প্ৰথম ফোনটোতে মিছা এটা ইংগিত প্ৰদান কৰিছিলে মিছা মানে মোৰ স্বামীয়ে ফোন কৰিছিলে কৈছে কি আশিক তুমি ক'ত আছা ঘৰত আছো ফোন কৰোঁতে তেতিয়া তাইক কৈছে কি ফোনটো তুমি ভণ্টিক দিয়া সি ফোনটো মোৰ ছোৱালীজনীক নিদিলে বাথৰুমত যদিও গৈছিলে মোৰ ছোৱালীজনী বাথৰুমৰ পৰা অহাৰ পিছত এবাৰ ক'ব লাগিছিলে পাপাই তোমাৰ ফোন কৰিছে তুমি ফোন কৰা তেতিয়া আৰু ফোন কৰোঁতে সি ফোনটো নিদিলে তাৰপিছত হ'লেও ফোনটো দিব পাৰিলে হয় তেখেতে বাসগৃহৰ পৰা যেতিয়া ওলাই গৈছে সেই সময়তো শেষবাৰৰ বাবে ফোনটো দিব পাৰিলে হয় সেয়াও কৰা নাছিলে নাই কৰা আৰু তাই মোক দুনাই ফোনো কৰা নাই মই ফোন কৰাৰ পিছত তাই মোক ফোন কৰে পাপা তুমি মোক কিয় ফোন কৰিছিলা মামী তুমি মোক কিয় ফোন কৰিছিলা কিন্তু তাৰপিছত ফোনটো নাহিলে মোৰ আৰু ফোনটো ঘৰৰ পৰা নোহোৱাও হৈ গ'ল ৰহস্যজনক কাৰণ ফোনটো আপোনালোকে ফোন 10:16 ফোন আহিছিলে আৰু সেই ফোনটোৰ শেষটো ফোন হয়তো আছিলে তাৰপিছত ফোনটোৰ এই মুহূৰ্তত আউট অফ কাভাৰেজ দেখাইছে ঘটনাটো হৈ যোৱাৰ পিছত ফোনটো বিচাৰিলোঁ গড্ৰেজৰ পৰা কাপোৰ চাপোৰটো ওলোৱাই আছিলে ফোনটো বিচাৰিলোঁ ফোনটো নাই ফোনটো ধৰে কাৰোবাক ফোনো কৰিব পাৰে কাৰোবাক লগৰ ল'ৰা মাতিবও পাৰে মোৰ মনৰ কথা আৰু নহ'বও পাৰে হ'বও পাৰে ফোনটো কি হ'ল ফোনটোতো ইমান দামী ফোনো নহয় বোলে আইফোন নহয় নহয় এনে এটা সাধাৰণ ফোন 4G ফোনে সাধাৰণ ফোন ভাঙাও আছে মাজতে কিন্তু ফোনটো গ'লটো গ'ল ক'ত আৰু তাৰ ঠিক 1:15 প্ৰায় 11:30 আপোনালোকৰ যেতিয়া প্ৰতিষ্ঠানত উপস্থিত হৈছিলে সেই প্ৰতিষ্ঠানত যেতিয়া আপোনালোকে আপোনাৰ সন্তানৰ কাৰণে যিখিনি ব্ৰেকফাষ্টৰ কাৰণে খাদ্য পঠাম বুলি কৈছিলে তেতিয়া তেখেতে অমান্তি হৈছিলে আনিবলৈ ইচ্ছুক প্ৰকাশ কৰা নাছিলে মই তাক কৈছিলোঁ মানে মোৰ স্বামীয়ে কৈছিলে কি তুমি যোৱা নাস্তাখিনি লৈ যোৱা সি নাস্তাখিনি নানিলে নানাৰ পিছত সি ইফালে সিফালে কৰি ঘূৰি আছে যেতিয়া মোৰ বাইদেউ যাকেনে খবৰটো দিলে দৌৰাদৌৰিকৈ এওঁ যেতিয়া আহিলে এওঁ লগত এওঁ তাইতো ফ্লেট হৈয়ে গ'ল শেষেই এতিয়া বডি হৈ পৰি আছে মোৰ দাদা আৰু মোৰ কাম কৰা ল'ৰাটো আৰু এওঁক একেলগে তিনিটাক পঠাই দিছোঁ যাচোন ঘৰত মোৰ ছোৱালী কিবা হৈ গ'ল তেতিয়াহে সিহঁতি আহিছে আহি কেনে দেখা পাই মোৰ স্বামী সোমাই গৈছে মোৰ দাদা সোমাই গৈছে তলতে কটাৰী এখন পৰি আছিলে মানুহবোৰ সোমাই গৈছে মোৰ দাদাৰ ভৰিত কটাৰীখন লাগি গৈছে দাদাই কৈছে কটাৰী দেখোন মানুহ দুপাপা ভিতৰত সোমাই গ'লে দাদাই কটাৰীখন উঠাই কেনে টেবুলৰ ওপৰত থৈ দিছে তাৰপিছতে মোৰ স্বামী মোৰ ষ্টাফ মোৰ দাদা ঘৰত আহিছে যে মোৰ ছোৱালীজনী পৰি মৰিয়ে আছে সঘনে আপোনাৰ ঘৰত থাকে ঘৰৰ পৰা তেখেতে যেতিয়াই ব্ৰেকফাষ্ট বা তেনেকুৱা ধৰণৰ নাস্তা আনিব দিয়া হয় সদায় আনে কালিৰ ক্ষেত্ৰত ব্যতিক্ৰম আছিলে কালি আনিবলৈ অমান্তি হৈছিলে আৰু যেতিয়া আপুনি প্ৰত্যক্ষ কৰিছিলে তেখেতক এটা অস্থিৰ মনোভাৱাপন্ন এটা যেন ক্ৰমাৎ সংকাত আছে তেনেকুৱা ধৰণৰ এটা মুখা অভাৱ আপুনি পৰিলক্ষিত হৈছিলে ল'ৰাজনৰ সি যেতিয়া পটককৈ আহিলে মোৰ স্বামীয়ে ক'লে নাস্তাখিনি লৈ যোৱা তেতিয়া মই তাৰ মুখখন চাই কিনে কিবা বেলেগ এটা ৰূপ নিচিনা পালোঁ বেলেগ এটা ৰূপ পালে মই বাবা কি হৈছে তোমাৰ এনেকৈ পটককৈ সোধোঁতে সি ক'লে একো হোৱা নাই এনেকৈ ক'লে এনেকৈ কোৱাৰ পিছত তাৰপিছত মই মোৰ স্বামী
বলেন আপুনি যেহেতু সেই পৰিয়ালতে এটা উপস্থিত আছে আৰু সেই কাৰণে মই এটা কথা সুধিব বিচাৰিছো যেহেতু জেঠায়েকৰ লৰা সম্বন্ধত বায়ে ককায়েক ভনীয়েক হ'ব সম্বন্ধত জেঠায়েকৰ পুত্ৰ ককায়েক বা ভনীয়েক হ'ব গতিকে কিছুদিন ধৰি তেওঁ ইয়াতে আছে বুলি কৈছে এটো পৰিয়ালৰ লগতে আছে তেওঁলোকৰ লগতে আছে গতিকে বায়ে যেটো ককায়েক ভনীয়েকৰ সম্বন্ধ বা তেওঁৰ যেটো আশীষৰ যেটো স্বভাব চৰিত্ৰ কিবা এনেকুৱা লক্ষ্য কৰিছিলে নেকি বা ছোৱালীজনীও কিবা মাকহঁতক কৈছিলে নেকি যে লৰাটোৰ কথা যে কাজিয়া পেচাল আছিলে নেকি বা কেনেকুৱা সম্বন্ধ আছিলে কিবা তেনেকুৱা একো সম্বন্ধ কিবা সন্দেহজনক উমান পাইছিলে নেকি নিশ্চয় ষ্টুডিঅ'ৰ পৰা প্ৰশ্ন এটা আহিছে যে যিহেতুকে দীৰ্ঘ সময় ধৰি আপোনালোকৰ গৃহত অহা যোৱা কৰি থাকে গতিকে তেনেকুৱা ধৰণৰ এটা চাল চলনত কিবা পৰিলক্ষিত হৈছিলে নেকি শেহতীয়া সময়ছোৱাত তেখেতৰ যিসমূহ গৃহত থকা অৱস্থাতে বা যেতিয়া বাহিৰলৈ ওলাই যায় তেনেকুৱা ধৰণৰ কিবা চাল চলনত কিবা পৰিলক্ষিত হৈছিলে নেকি যে এনেকুৱা ধৰণৰ এটা কু মনোবৃত্তি থাকিব পাৰে বুলি সেনেকুৱাটো নাছিলে কিয়কি সৰুৰ পৰাই মোৰ ছোৱালীজনী বয়স 14 বছৰ তাৰ বয়স এতিয়া 17-18 বছৰমান হৈছে তাৰ এতিয়া সি সৰুৰ পৰাই তাইক পাইছে যেতিয়া তাই ছমাহ আহি তেতিয়া দুবছৰ নে 3 বছৰ এনেকুৱা সৰুৰ পৰাই তাৰ লগতে এৰি দিছোঁ তাই যেতিয়া এনেকৈ আঁঠু কাঢ়িব পাৰে সিয়ে ধৰি ৰাখে মাহী আহা ভণ্টি পৰি যাব সেইখিনি সময়লৈকে যিটো ল'ৰা মোৰ লগত আছে এইখিনি সময়লৈকে মইতো কোনো বেয়া আজিলৈ দেখা নাই এতিয়া তাইও গাভৰু হ'ল সিও ডেকা হ'ল আজিলৈ এখন বিচনাতেই দুইটা শুই আছে এতিয়া মই সেইখিনি বস্তু আজিলৈ মই মন কৰিব পৰা নাই আৰু মই সেই কথাটো ক'বও নোৱাৰোঁ যেতিয়া ভাই ভনী যেতিয়া সিহঁতি ভাই ভনী নিচিনাই থাকে সিহঁতৰ কোনো মানে বেয়া সেইটো নাই কিন্তু পিছত আৰু কি হৈ গৈছে সেইখিনি মই নাজানো কাৰ মনত কেনেকুৱা আছে মোৰ চকুযোৰি যিটো মই একো দেখা নাই সংঘাত দেখিবলৈ পাইছিলে নেকি আজিলৈ নাই এনেকুৱা নাই দেখা অতি মই দোকান গ'লে এওঁক কওঁ অলপ দেৰি থাকিব এওঁ অলপ দেৰি এঘণ্টা ডেৰ ঘণ্টা থাকে চাহ তাহবোৰ বনাই দি যায় কেতিয়াবা সি নাস্তাখিনি লৈ আহিলে তাই এতিয়া বনাব পাৰাইছে এক কাপ চাহ তাই বনাই কেনে খায় সেইটোৱে কথা আৰু বাকী আৰু ব্ৰেড লৈ আহিলে সিও খায় কণী ব্ৰেড বনাই দুয়োটাই খায় মই নাস্তাখিনি পঠাই দিওঁ ব্ৰাউন ব্ৰেড পঠাই দিওঁ কণী পঠাই দিওঁ পঠাই দুয়োটাই বনাই সিজাই খায় যিহেতুকে নিজৰ নহ'লেও ভাতৃ ভগ্নী গতিকে এনেকুৱা ভাতৃ ভগ্নীৰ মাজত এনেকুৱা ধৰণৰ এটা ঘটনা হ'ব বুলি কেতিয়াও হয়তো অবিশ্বাস কৰিব মনে নকয় যদি সেয়া হয় এই মুহূৰ্তলৈকে আৰক্ষী তদন্তত পোহৰলৈ অহা নাই কিন্তু যদি হয় এয়া অতিকৈ চৰম দুৰ্ভাগ্যজনক আৰু এটা হয়তো মানসিক বিকৃতিৰ হয়তো এয়া পৰিচয় হ'ব পাৰে কাৰণ ইতিমধ্যে ওচৰ চুবুৰীয়া যিখিনি লোকে কৈছে যে নিচা সেৱন কৰে আৰু নিচা সেৱন কৰা হেতুকে হয়তো আৰু আন কোনো হয়তো সংঘৰ উপস্থিতিত এনেকুৱা ধৰণৰ ঘটনা হ'ব পাৰে বুলিও এটা ইংগিত লাভ কৰিব পাৰি নহয় জানো হয় দিয়ক সেইটোকে আমি ভাবিছোঁ সিয়ে হ'ব পাৰে আমি সেইটোৱে কৈছোঁ আমাৰ এতিয়া খালি ন্যায় লাগে আৰু সিমানে কথা নিশ্চয়কৈ ন্যায় লাগে আৰু দোষীক শাস্তি হওক যিয়েই নহওক মই এতিয়া সঠিককৈ এওঁ মোৰ মাহী হয় এতিয়া মাহীহঁতে এনেকৈ কথা ক'ব নিউজ লাইফত নোৱাৰিব বা এনি নিউজত নোৱাৰিব মই কথাটো কৈছোঁ এতিয়া যেতিয়ালৈকে মোৰ ঘৰৰ পৰা মোৰ পতাগুটি লৈ গৈছে মোৰ ঘৰৰ পৰা পতাখন লৈ গৈছে মোৰ ঘৰৰ পৰা কুকাৰৰ ঢাকনখন লৈ গৈছে মোৰ ঘৰৰ পৰা চুৰিখন লৈ গৈছে যেতিয়ালৈকে সঠিকত কথাটো ওলাই নপৰে তেতিয়ালৈকে মইতো কথাটো ক'ব নোৱাৰিম যে মোৰ ল'ৰাটোৱে হয় সেইটোতো মোৰেই ল'ৰা মোৰ বাইদেউ পেটৰ পৰা হৈছে যিহেতু মোৰেই ল'ৰা মোৰেই ছোৱালী আৰু মই ভাবোঁ কি সি এইখিনি কাম কৰিব নালাগে কিন্তু এতিয়া যদি কিবা নিচাৰ কোবত যদি সি নকৰি তাৰ লগৰ ল'ৰাৰ লগত ফোনত যদি কণ্টেক্ট হৈ গৈছে কিয়কি মেইন কথা হ'ল মোৰ ফোনটো নাই ফোনটোত যদি সি ফোন কৰিছিলে কমচে কম নম্বৰটো ডিলিট কৰা নাছিলে নেকি ফোনটো থকাতে আজি মই তাক ধৰিব পাৰিলোহেঁতেন বাবা তুমি কিমান লগৰ ল'ৰাক মাতিছিলা নেকি বা ঘৰত আহিছিলে নেকি এতিয়া ফোনটোৱে নাই যেতিয়া মই কি ক'ম কওকচোন আজিলৈ মই তাৰ কোনো বেয়াটো দেখা নাই নিচা কৰে সি নিজৰ কৰে সিটো মোৰ ঘৰত আহি কিনে নিচা কৰা নাই বা ভাং এপুৰি আনি কোনোদিনা খোৱা নাই সি বাহিৰত খাই আহে আৰু সি সৰুৰ পৰাই তাইক মৰম কৰে তাইও তাক মৰম কৰে দুইটা জান প্ৰাণ এতিয়া এনেকুৱাখন কৰিব বুলি মই নাজানো মই চকুযোৰা দি দেখা নাই যেতিয়া এইখিনি কথা মই ক'ব নোৱাৰোঁ আৰু বহুতে কয় ইতিমধ্যে এগৰাকী মহিলাই কৈছে যে তেখেতৰ প্ৰতিষ্ঠানৰ পৰা তেখেতৰ পৰা হেণ্ডি প্লাছ কিনিছে যে আঙুলিত তেখেতৰ কাটিছিলে আৰু সেই কটা স্থানত তেখেতে মেৰিয়াই ল'বলৈ তেখেতে ক্ৰয় কৰিছিলে গতিকে এনেকুৱা ধৰণৰ ইংগিত লাভ কৰা গৈছে আৰু এই মুহূৰ্তত ধন্যবাদ জনাইছোঁ হয়তো আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে আৰু কিছু সময় পিছতে এই ঘটনাৰ ক্লু লাভ কৰিব আৰক্ষীয়ে ধন্যবাদ জনাইছোঁ বলেন উজান বজাৰ হত্যাকাণ্ডৰ জড়িত সন্দেহত ইতিমধ্যে তিনিজনক জেৰা কৰিছে আৰক্ষীয়ে নিহত কিশোৰীগৰাকীৰ জেঠায়েকৰ পুত্ৰকে জেৰা কৰি আছে আৰক্ষীয়ে জেঠায়েকৰ পুত্ৰ আৰু এজন বন্ধুকো জেৰা কৰিছে আৰক্ষীয়ে হত্যাকাণ্ড সংঘটিত হোৱা ভাড়াঘৰৰ ভাৰতীয় এজনকো জেৰা অব্যাহত ৰাখিছে আৰক্ষীয়ে
আমি পুনৰ যাব বিচাৰিছো আমাৰ সাংবাদিক বলেন ভট্টাচাৰ্যৰ ওচৰলে হত্যাকাণ্ডৰ ঘটনাক লৈ এতিয়াও ৰহস্য আঁতৰা নাই বলেন পুনৰ আহিছো আপুনি এই মুহূৰ্তত উপস্থিত আছে কিশোৰী গৰাকী ঘৰত আৰু আমি মাকৰ ভাষ্য শুনিছো তেওঁৰ জেঠায়েকৰ পুত্ৰ জড়িত থাকিব পাৰে সন্দেহ কৰিছে আৰক্ষীয়ে এতিয়ালৈকে একো উদ্ধাৰ হোৱা নাই ক্লু একো পোৱা নাই আৰু দুজন লোককো ইতিমধ্যে লগৰ দুজন বন্ধু এজন ভাৰতীয়কো জেৰা কৰি থকা হৈছে গতিকে তেওঁলোকক কেনেধৰণে সন্দেহৰ আওতালৈ অনা হ'ল বা কি কাৰণে তেওঁলোককো সন্দেহ কৰা হৈছে সেই বিষয়ে কি তথ্য আছে আপোনাৰ হাতত চক ইতিমধ্যে যি তিনিগৰাকী লোকক আটক কৰিছে তাৰে ভিতৰত আশিক গুপ্তা আৰু তেখেত হৈছে জেঠায়েকৰ পুত্ৰ ইতিমধ্যে তেখেতৰ নাম চৰ্চা হৈছে আৰু তেখেতক সন্দেহৰ আঙুলি ইতিমধ্যে পৰিয়াল আত্মীয় লোকে তুলিছে কাৰণ বহুখিনি তেখেতৰ ইতিমধ্যে সংসূত্ৰ লাভ কৰে তেখেতৰ বিষয়ে থকা অভিযোগৰ অভিযোগসমূহ লাভ কৰিছে বা ক্লুসমূহ লাভ কৰিছে তাৰপিছত জিতু দাস বুলি যিগৰাকী লোক সেইগৰাকী হৈছে যে আশিক গুপ্তাৰে তেখেতৰ বন্ধু অৰ্থাৎ উজান বজাৰ তেখেতৰ বাসগৃহ গতিকে ওচৰ চুবুৰীয়া লোক লগ বন্ধু আৰু যিগৰাকী আন এগৰাকী লোক সেইগৰাকী হৈছে যিটো ভাড়াতীয়া গৃহত সংঘটিত হৈছে এই ঘটনা সেই ঘটনাত সংঘটিত হোৱা সেই ভাড়াঘৰটোৰে আন এগৰাকী ভাড়াতীয়া অৰ্থাৎ সেই ভাড়াতীয়াগৰাকীয়ে সেই যোৱাকালিৰ দিনটোত সেই ভাড়াঘৰত আছিলে অৰ্থাৎ তেখেতসকলে প্ৰথম মহলাত থাকিলে গ্ৰাউণ্ড মহলাত আছিলে গ্ৰাউণ্ডত আছিলে সেই ভাড়াতীয়াগৰাকী অৰ্থাৎ এই মুহূৰ্তত সেই তিনিগৰাকী লোকক আৰক্ষীয়ে সোধপোছ চলাই থকা হৈছে জেৰা চলাই থকা হৈছে আৰু আৰক্ষীয়ে যিখিনি ক্লু সেইখিনি লাভ কৰিছে কিন্তু পৰিয়ালৰ লোকৰ এই মুহূৰ্তত অভিযোগ যে ৰহস্যজনকভাৱে মোবাইলটো অন্তৰ্ধান হৈছে বা মোবাইলটোৰ ক্ষেত্ৰত এই মুহূৰ্তত সংসূত্ৰ লাভ কৰা হোৱা নাই মোবাইলটোক ইতিমধ্যে যিসকলে ফোন কৰিছে পৰিয়াল আত্মীয় সেইসমূহ ফোনত ইতিমধ্যে আউট অফ কাভাৰেজ দেখাইছে অৰ্থাৎ এই সংযোগ সীমাৰ বাহিৰত থকা মোবাইলটোক এই মুহূৰ্তত সংযোগ বিচ্ছিন্ন কৰা হৈছে প্ৰশ্ন হৈছে যে পৰিয়ালৰ লোকৰ যদি আচলতে আশিক গুপ্তাই এই ঘটনা সংঘটিত কৰিছিলে অকলে হয়তো এই ঘটনা সংঘটিত কৰা নাই তাৰ লগত হয়তো বন্ধু বা অন্যান্য কোনো লোক জড়িত আছে যিসমূহ আচলতে নিজৰ ফোনৰ পৰিৱৰ্তেই এই ঘটনাটোক এটা অন্য ৰূপ দিবৰ কাৰণে সেই ফোনটোৰ জৰিয়তে তেখেতৰ সতীৰ্থ বা অন্যান্য কোনো লোকক ইয়াত মতা হৈছিলে আৰু ঘৰৰ ভিতৰত এই ঘটনা সংঘটিত কৰিছে আৰু সহজে যদি এই ঘটনাটো চাবলৈ যোৱা যায় তেতিয়াহ'লে প্ৰায় যে এই ঘটনাটোত যে এজন ব্যক্তিৰ বিপৰীতে তাৰ অধিক ব্যক্তি জড়িত থাকিব পাৰে সেই কথা উমান কৰিব পাৰি কাৰণ যিহেতুকে কোনো ধৰণৰ কিশোৰীগৰাকীয়ে কোনো ধৰণৰ শব্দ কৰা হোৱা নাছিলে কোনো ধৰণৰ চিঞৰ বাখৰৰ শব্দ ওচৰ চুবুৰীয়া শুনা নাছিলে গতিকে আৰু যিসকল তেখেতৰ ইতিমধ্যেই পিতৃ মাতৃয়ে উল্লেখ কৰিছে যে এগৰাকী লোকেই হয়তো তেখেতক এনেকুৱা ধৰণৰ এটা ঘটনা কৰিব নোৱাৰে তাৰ লগতে কাৰণ হৃষ্টপুষ্ট এগৰাকী কিশোৰীক হয়তো আক্ৰমণ চলাব লাগিলে তাৰ লগত হয়তো আৰু কোনো থাকিব লাগিব গতিকে সেই সন্দেহতে এই মুহূৰ্তত কোৱা হৈছে যে সমগ্ৰ ঘটনাটো এতিয়াও ৰহস্যৰ আৱৰ্তত এতিয়াও আৰক্ষীয়ে জেৰা অব্যাহত ৰাখিছে কিন্তু এতিয়ালৈকে ক্লু লাভ কৰা নাই আৰক্ষীয়ে সমগ্ৰ ৰহস্য ঘটনা এতিয়া বিতংভাৱে আমি জানিম হয়তো আৰক্ষীয়ে কিছু সময়ৰ পিছত এই বিষয়ে আমাক জনাব ধন্যবাদ জনাইছো এই বিষয়ে আমাক সবিশেষ জনালে আমাৰ সাংবাদিক বলেন ভট্টাচাৰ্যই আৰু ইয়াৰ লগে লগে সময় হৈছে এতিয়া বাতৰিৰ পৰা বিদায় লোৱাৰ নমস্কাৰ।